মাই ৰিচাৰ্জ চিম বায়' এপটোৰ জৰিয়তে মই একচুৱেলি কমিশ্যন পাইছোঁ বৰ্তমান 12,864 টকা। আপুনিও পাব পাৰে 12,864 টকা, বহুত কমিশ্যন পাব পাৰে আৰু যাৰ জৰিয়তে আপুনি মোবাইল ৰিচাৰ্জ, টিভি ৰিচাৰ্জ কৰে নহয় বেংকলৈ অতি সহজে ট্ৰান্সফাৰ কৰিব পাৰে। আজি আপোনালোকক অনলাইন কেনেকৈ শ্বপিং কৰিব এই এপটোৰ জৰিয়তে কেনেকৈ আপুনি কমিশ্যন পাব ষ্টেপ বাই ষ্টেপ দেখাম। যিহেতু মই আপোনালোকক অনলাইন শ্বপিং কৰি দেখাম কৈছিলোঁ, চ' ৰিপাৰ্চেছত মই গুচি গ'লোঁ। চ' ৰিপাৰ্চেছত গৈ ক্লিক হিয়াৰ টু ৰিপাৰ্চেছত মাৰি দিলোঁ। যিহেতু মই কিনিব বিচাৰিছোঁ, চ' মই মাংগুল এটা প্ৰডাক্ট মই কিনিব বিচাৰিছোঁ, হেল্থৰ প্ৰডাক্ট। চ' আপোনাৰ যি লাগে দৈনন্দিন জীৱনত ব্যৱহাৰ কৰা সামগ্ৰী, মোক মাংগুল এটা প্ৰয়োজন হৈ আছিলে, যাৰ দাম হৈছে 2400 টকা, 2088 টকাত মই পাই যাম। আৰু লগত আপোনালোকক ক'ব বিচাৰিছোঁ যে মই মাই তুলসী যিহেতু হেল্থৰ কাৰণে প্ৰয়োজন, সম্পূৰ্ণ আয়ুৰ্বেদিক হয়, গতিকে মই 5টা তুলসী ল'ম, 6টাই ল'ম, ঠিক আছে 6টা ল'ম, 6টা তুলসী। আৰু মই ল'ব বিচাৰোঁ, এতিয়ালৈকে এমাউণ্ট কিমান হৈ আছে মই চাওঁ, চেকআউট 2928 টকা হৈ আছে, মই আৰু কিবা এটা ল'ব পৰা যাব। চ' মই পকেট পাৰফিউম এটা ল'ম নিজৰ কাৰণে, পকেট পাৰফিউম, যাৰ দাম হৈছে 80 টকা, DP হৈছে 60 টকা, গতিকে মই MRP 80 টকাতে লিখা থাকিব, গতিকে মোৰ ডিছকাউণ্ট হৈছে 60 টকা আৰু লগত BV পইণ্ট, এই পইণ্টৰ অনুসৰি মোক কমিশ্যন দিব। চ' মই এটা ল'ম, এমাউণ্টটো চাই লওঁ। 2928 টকা, মই কুৰিয়াৰত আনিম, কুৰিয়াৰ চিলেক্ট কৰি ল'লোঁ, ডেলিভাৰী চাৰ্জ 0 হৈ গ'ল, পইণ্ট অনুসৰি আমাক কমিশ্যনটো পাম আৰু টোটেল 2988 টকা আপোনালোকক পে' কৰি দিম। চ' প্ৰচিড কৰিলোঁ, প্ৰচিড কৰি মই এড্ৰেছটো মাৰি দিলোঁ, আপোনালোকে এড্ৰেছটো আপোনালোকে ভৰাই ল'ব। তো প্ৰচিড টু পে'ত মাৰি দিলোঁ, অনলাইন কৰিবনে ৱালেট, মই ৱালেট অপশ্যন দিলোঁ। চ' মই ট্ৰানজেকশ্যন পাছৱৰ্ডটো মাৰিব লাগিব, মই ট্ৰানজেকশ্যন পাছৱৰ্ডটো মাৰি লওঁ। চ' প্ৰচিড টু পে' মাৰি দিওঁ। আপোনালোকে যদি UPI থ্ৰুদি পে'মেণ্ট নকৰে, ৱালেট মানে ৱালেটত পইচাটো ভৰাব বিচাৰে ৰিচাৰ্জ কৰিবৰ বাবে বা এনেকুৱা ধৰণৰ সামগ্ৰী কিনিবৰ বাবে, তেন্তে চাওঁ আহক। পোনপ্ৰথমে আপোনালোকে য'তে পইচা নাপায় অফলাইনভাৱেও পঠাবগৈ পাৰে, কিন্তু মই অনলাইনত পঠাম যিহেতু PNB বেংকত মই পঠাম বুলি ভাবিছোঁ। চ' PNB বেংকৰ একাউণ্ট নাম্বাৰ আৰু ব্ৰাঞ্চটো মই লিখিব লাগিব, লগতে নেমটো লিখিব লাগিব। চ' মই গুগল পে'ত আপোনালোকক পে'মেণ্ট কৰিব খুজিছোঁ, গুগল পে'টো খুলি ল'লোঁ আৰু গুগল পে' খোলাৰ পাছত মই ইয়াত ডিটেইলছখিনি ভৰাই ল'লোঁ। ভৰাই দিয়াৰ পিছত মই পে'মেণ্ট কৰিব বিচাৰিছোঁ, মই পে'মেণ্ট কৰিম 3000 টকা পে'মেণ্ট কৰি দিয়া হৈ গ'ল। আৰু এই 3000 টকাটো যে পে'মেণ্ট কৰিলোঁ, ইয়াত এটা আপোনালোকৰ ৰিচিপ্টটোত এটা আপোনালোকৰ UPI ট্ৰানজেকশ্যন ID এটা আহিব। চ' ইয়াতো গুচি আহিব। এতিয়া মই যিহেতু কোম্পানী একাউণ্টলৈ 3000 টকা পঠাই দিলোঁ আৰু এই 3000 টকাটো মই কেনেকৈ পাম আপোনালোকক দেখাইছোঁ। মোৰত যাব আৰু মোৰত গৈ আপোনালোকে কি কৰিব লাগিব, টপ আপ ৰিকুৱেষ্টত গৈ ৰিকুৱেষ্ট পঠাব পাৰে। চ' আপোনালোকে দুই ধৰণে কৰিব পাৰে, ইয়াত চিলেক্ট মোড কৰিব পাৰে, আপুনি ট্ৰান্সফাৰ কৰিছে যিহেতু আপুনি যদি কেছ দিছিলে কেছ বুলি লিখিব, ট্ৰান্সফাৰ, চিলেক্ট বেংক PNB হওক যিহতে কৰিছে, তাৰপিছত এমাউণ্ট আৰু ডেট দি আপুনি ছাবমিট কৰিব পাৰে। এতিয়া মই আপোনালোকক ৱেবছাইটতো দেখাই দিম, যদি আপোনালোকে ইয়াত কিবা অসুবিধা পাইছে তেন্তে ৱেবছাইটটো কৰিব পাৰে। মই দুইটা মেথডত খুলি দেখাইছোঁ। ৱেবছাইটত আপোনালোকে চাৰ্চ কৰিব www.myrecharge.co.in। চ' চাৰ্চ কৰাৰ পাছত আপোনালোকে ইয়াত লগইনৰ অপশ্যন থাকিব, যিহেতু আপোনালোকে লগইনত গুচি গ'ল। ইউজাৰ ID আৰু পাছৱৰ্ডটো আপুনি নিজেই দিব লাগিব, যিহেতু মই ইউজাৰ ID আৰু পাছৱৰ্ডটো মই দি লওঁ। ইউজাৰ ID আৰু পাছৱৰ্ডটো দিয়া হৈ গ'ল, মই লগইন কৰি দিম। চাইন ইন কৰি দিয়াৰ লগে লগে ইয়াত খোল খাই গ'ল। খোল খাই যোৱাৰ পাছত যিহেতু মই এতিয়া টপ আপ ৰিকুৱেষ্ট পঠাব বিচাৰিছোঁ, টপ আপ ৰিকুৱেষ্ট পঠাবৰ কাৰণে মই কি কৰিব লাগিব, টপ আপ ৰিচাৰ্জত গুচি গ'লোঁ। ইয়াত গৈ পেলাই আপোনাৰ অপশ্যন এটা আছে, আপোনাৰ মই জুম কৰি দেখাইছোঁ, টপ আপ ক্ৰেডিট ৰিকুৱেষ্ট। চ' টপ আপ ক্ৰেডিট ৰিকুৱেষ্টত আপুনি গ'ল, আপুনি এপটোতো কৰিব পাৰিলেহেঁতেন, মই আপোনাৰ ৱেবছাইটটো কৰি দেখাইছোঁ। চ' 3000 টকা ৰিকুৱেষ্ট এমাউণ্ট, মই 3000 টকা পঠাইছিলোঁ কোম্পানীলৈ। চিলেক্ট পে'মেণ্ট কিহত কৰিছিলোঁ মই, যিহেতু কেছতো নাই দিয়া, মই ট্ৰান্সফাৰহে কৰিছিলোঁ। চ' বেংক ট্ৰান্সফাৰ মই মাৰিলোঁ। চিলেক্ট বেংক আপুনি কিহত কৰিছিলে, মই যিহেতু পাঞ্জাৱ নেশ্যনেল বেংকত কৰিছিলোঁ, চ' মই বেংকটো চিলেক্ট কৰিলোঁ, পাঞ্জাৱ নেশ্যনেল বেংক। একাউণ্ট নাম্বাৰ, তাৰপিছত আপুনি চিলেক্ট ট্ৰান্সফাৰ ডেটটো চিলেক্ট কৰিব লাগিব, যিহেতু মই আজি 27 তাৰিখে কৰিছোঁ। আৰু অনলাইন ট্ৰানজেকশ্যন ID, গতিকে অনলাইন ট্ৰানজেকশ্যন IDটো আপুনি ক'ত পাব, যিহেতু আপোনাৰ য'ত এমাউণ্টটো কাট খাইছিলে তোৰ পৰা আপুনি ট্ৰানজেকশ্যন IDটো আপুনি লৈ আহিব পাৰে। মই ট্ৰানজেকশ্যন IDটো কপি কৰি ল'লোঁ আৰু এই ট্ৰানজেকশ্যন IDটো আনি পেলাই মই পুনৰ
ইয়াত দি দিলোঁ আৰু লগত আপোনালোকক চিলেক্ট বেংক পাঞ্জাৱ নেশ্যনেল বেংক মই কৰি ল'লোঁ একাউণ্ট নাম্বাৰটো চিলেক্ট কৰি লওক অট'মেটিকলি আহি যাব ডিপ'জিটাৰ নেম কোনে কৰিছে মই নিজৰ নামটো দি ল'লোঁ ৰিমাৰ্কছত আপুনি যিকোনো দিব পাৰে বা নিজৰ নামটোও দিব পাৰে চ' প্ৰিভিউ এবাৰ মাৰি দিয়ক ৱেইট কৰক চক আপোনাৰ ডিটেইলছখিনি ওলাই যাব গতিকে ৩০০০ টকা আপুনি কৰিছে বেংক ট্ৰান্সফাৰ কৰিছে কোম্পানী ইমান একাউণ্ট চ' ছাবমিট কৰি দিয়ক ছাবমিট কৰাৰ লগে লগে চাওক ৰিকুৱেষ্ট নম্বৰ ইমান চেণ্ড টু এডমিনিষ্ট্ৰেটিভ এপ্ৰুভেল চ' এপ্ৰুভেল হ'বলৈ আপোনাৰ ৰিকুৱেষ্টটো গুচি গ'ল এতিয়া আপুনি অলপ দেৰি ৱেইট কৰি দিয়ক 10-15 মিনিট মানত আপোনালোকে দেখাম 10-15 মিনিটৰ পাছত আপোনালোকে ৱেবছাইটতো চাব পাৰে নতুবা আপুনি এই এপটো যিটো আপোনালোকক মাইৰিচাৰ্জ চিম্বাই এপ এই চিম্বাই এপটোৰ জৰিয়তে আপোনালোকে ৰিচাৰ্জত আহি ই ৱালেটত নহয় ৰিচাৰ্জত আহিলে আপোনালোকৰ একাউণ্টত পইচাটো সোমাই যাব চ' ই ৱালেট অপশ্যনত আপোনালোকক অলৰেডি কোৱা আছে ই ৱালেট আপোনালোকক কমিশ্যনসমূহ সোমাব চ' মই মোক দেখাম অলপ পাছত এয়া চাওক মোৰ পইচা সোমাই আহিলে ক্ৰেডিট টপ আপ ৱালেট ৰিকুৱেষ্ট নাম্বাৰ ইমানত 3000 ৰুপিজ এপ্ৰুভ হৈ গ'ল গতিকে মোৰ টকাটো সোমাই গ'ল আৰু এই টকাটো মই এপটোত চেক কৰিব পাৰিম আৰু আপোনালোককো দেখাইছোঁ আৰু এতিয়া মই শ্বপিং কৰিম বা বিভিন্ন কামবোৰ কৰিব পাৰিম আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ যদি ভিডিঅ'টো ভাল লাগে তেন্তে আপোনালোকে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লাভ ইউ অল